মই কৈছো মই কৈছো চিৰন্তনে কৈছো অৱজ্ঞা নকৰিবা মোক নহয় কেৱল সত্তা নহয় মই চিৰন্তন যাৰ মৌন স্পন্দনত ধ্বনিত হয় অনাদি অনন্তৰ সুৰ যাৰ বুকুৰ উমেৰে জনম লয় জীয় যাৰ কোলাত শিকিছিল বিশ্ব ব্ৰহ্মাণ্ডই শ্বাস প্ৰশ্বাসৰ ব্যাকৰণ কাৰ আস্ফালন সেয়া কি মোৰ ওপৰত কাৰ আছে ইমান দুঃসাহস ময়ে সেই অনন্ত শক্তি যাৰ ইচ্ছাৰ থিয়াৰত উদয় হৈ সূৰ্য জোনাক বিলাই চন্দ্ৰই আৰু নক্ষত্ৰই বিচাৰি পায় আকাশী গংগা ন্যায়ৰ প্ৰতিভূ মই সময়ৰ অদৃশ্য বিধাতা মই সত্যৰ জাগ্ৰত প্ৰহৰী দাম্ভিকতাক মই নিদিওঁ প্ৰশ্ৰয় কিয়নো সত্যক জানো চিঞৰিব লাগে বজ্ৰ হৈ যি নিজেই গৰজি উঠে য'ত ধৰ্ম তাতেই অমৃত ধাৰা হৈ মোৰ আশীষ বৰষে য'ত ধৰ্ম তাতেই অমৃত ধাৰা হৈ মোৰ আশীষ বৰষে বেইমানে য'ত সীমাৰ পৰিধি নাৰাখে তাতে মোৰ ধৈৰ্যই প্ৰলয়ৰ ব্ৰহ্মাস্ত্ৰ হানে তাতেই মোৰ ধৈৰ্যই প্ৰলয়ৰ বজ্ৰাস্ত্ৰ হানে মনত ৰাখিবা ধৈৰ্য দুৰ্বল নহয় ক্ষমাও ভয় ভীতি নহয় তেন্তে মৌনতা কি পৰাজয় ই বজ্ৰৰ পূৰ্বৰ সেই নিস্তব্ধতা শ্বাস লয় য'ত সমগ্ৰ বিশ্বই মোৰ বুকুতেই লিখা আছে ন্যায়ৰ মহাগ্ৰন্থ মোৰ অন্তৰত জ্বলি থাকে সত্যৰ সেই অনিৰ্বাণ শিখা প্ৰতিশোধ কাম্য নহয় পৰিৱৰ্তে কিন্তু মোৰ হাতেৰে লিখো মই ন্যায়ৰ অন্তিম অধ্যায় যেতিয়া মোৰ কণ্ঠ ৰুদ্ধ কৰা হয় অস্তিত্বক পদদলিত কৰা হয় আৰু লুণ্ঠন কৰা হয় মানৱতাক তেতিয়াই সৃষ্টি মোৰ মহাপ্ৰলয়ৰ যিদৰে লেলিহান শিখাত বিশুদ্ধ হয় সোণ প্ৰলয়ত পাপ ধুই পূৰ্ণ হয় সভ্যতাৰ যি ধ্বংস নহয় হয় সত্যৰ পুনঃজনম মোৰ সহিষ্ণুতাক দুৰ্বলতাৰে নুজুখিবা নীৰৱতাক অজ্ঞতা বুলি নাভাবিবা মই কাল ময়ে সেই মহাশক্তি নিমিষতে ধূলিসাৎ কৰিব পাৰো সকলো অহংকাৰ কৰিব পাৰো নতুন পৃথিৱী একোই নালাগে নিজৰ ছন্দৰে মাথো মোক জীয়াই থাকিবলৈ দিয়া কি দিয়া নাই মাটি পানী বতাহ অৰণ্য শস্য আকাশ কিন্তু সিমানৰ পাছতো বিদীৰ্ণ কৰিছা মোৰ বুকু মাতৃৰ সেই স্নেহত কিয় হলাহল ঢালিছা কিয় মোক ক্ষতবিক্ষত কৰিছা নাই আশ্ৰয়স্থলক কেঁকুৰাৰ দৰে খুলি খাই ধ্বংস নকৰিবা ধৈৰ্যৰো এটা অন্ত আছে নীৰৱতাৰো এক সীমা আছে ভাঙি যায় যেতিয়া পৰিধি তেতিয়াই ইতিহাসে সঁপি দিয়ে মহাপ্ৰলয়ৰ নিজেই চম্ভালিব জানো মই নিজৰ অস্তিত্ব সহায়ৰ নাই প্ৰয়োজন কিন্তু সেই আত্মৰক্ষাৰ জুইত যদি দগ্ধ হোৱা তেন্তে মোক দায়ী নকৰিবা মোলৈ ভয়ো নকৰিবা মোক পূজাও নকৰিবা মাত্ৰ বুজিবলৈ শিকা মোৰ শেষ ইচ্ছা মই প্ৰকৃতি মই সৃষ্টি মই পালন মই সংহাৰ মই সময় মই সেই চিৰন্তন সত্য